আৰু আহিবা নে আহি সদায় আহিবা আ দিলো বাইকৰ সদে গৈ মন্দি আহিবা নে আহি আহি আহিবা নে আহি আছিলোঁ হয় কিন্তু জিটো বৰখন দিলে তানা সব ছেদেনি বেদেনি হৈ গ'ল এনে কোয়া গেলা পানী খুচি আহিলোঁ জিটো খজতি হৈছে কি কম আৰু ফাইনালি আহি পালে আমি পাই গলো সকলো রেজারে কেন লাগিলে এক্সপেরিয়েন্স আই বলে দেখাই দিয়া আমি কত গই আছো আহা আমি তেঙ্গু আমি কইলে কেন বাইক নামি মিয়া হিডেন প্লেস আছে আমাৰ অসমত মানে আমি আহিছিলোঁ হয় বাইকখন বাহিৰত থলো ভালেই কৰিলোঁ আৰু চাওক না বোকা মানে আৰু কি ক'ম পাছত ফেমিলি ভালে আছে নহয় আজি আমাৰ দেশখন ভাৰতৰ স্বাধীন হোৱা 78 বছৰ হ'ল আৰু যিসকল লোকৰ কাৰণে সংগ্ৰামী নেতাৰ কাৰণে আমাৰ দেশখন স্বাধীন হৈছিলে তেওঁলোকৰ হৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেওঁলোকৰ আত্মাই সদায় শান্তি পাই থাকে দেশখনহে স্বাধীন হ'ল কিন্তু বহুত বস্তু এতিয়াও চেঞ্জ হ'ব আছে মানুহৰ মেণ্টেলিটি চেঞ্জ হ'ব আছে ধৰ্মৰ প্ৰতি মানুহৰ যি ভাৱ ধাৰণা চেঞ্জ হ'ব আছে মনটো বেয়া লাগে দেই কেতিয়াবা মোৰ যিয়ে নহওক আজি তাৰমানে ৰাইটতে যাব ওলাইছোঁ মোৰ লগত আকৌ বুল্লা আছে কিন্তু কাজিৰঙালৈকে যাম তাৰপাছত ডেষ্টিনেশ্যন কি মই গম পোৱা নাই আৰু আমাৰ বয় যিমানখিনি আছে চব আহিব এইফালে ইমানো আহি গ'ল বহুত ফান হ'ব বহুত ওকে গাইজ তেনেহ'লে আমাৰ যাত্ৰা ষ্টাৰ্ট কৰি দিছোঁ আৰু এতিয়া ওলাই গৈছোঁ আমাৰ বাইপাছৰ ওচৰলৈ অজন্তা বাইপাছ এইফালে আমাৰ বুল্লা ৰেডি হৈ গ'ল ৰেডি নে পূৰা জোচটো অলপ কমি আছিলে কিন্তু এতিয়া একো নাই আল্টিমেট আপোনালোকে ব্লগ চাব পাব এতিয়া তেনেহ'লে ধুনীয়াকৈ গৈ থাকোঁ মিটআপ পইণ্টৰ ওচৰলৈ আৰু তাত পাই পেলাই মই আপোনালোকক দেখাই আছোঁ বহুত দিনৰ মূৰত চলাইছোঁ দেই বাইকখন বহুত দিনৰ মূৰত আৰু ছাত্ৰীবোৰ যাতে নাহে তাকে আশা কৰিছোঁ এনেকুৱা বেয়াকৈ বাইক চলাই আমিও ৰাইডাৰ্ছ আমিও চলাওঁ কিন্তু যিয়ে নহওক চবাই ভাল ধৰণে যাব লাগে ইটো বাৰটো এক্সিডেণ্ট হৈছিলে সেইবোৰ যাতে নহওক কৃষ্ণ ওম নম শিৱা জয় শ্ৰীৰাম আহি পেলাই পাই গ'লোহি ফুল লাইফ কেইটা বজাত পালাহি মই গম পাওঁ নহয় দেৰি হ'ব বুলি অ' কেইটাত পালাহি মই পালোহি মানে তোমাৰ হেৰি হ'ল নহয় বাইকৰ গেলা পামচাৰ ৰাতিপুৱাই সেইটো কাৰ মুখখন চাই আহিছিলে কোফাটো কোন আছিলে মানে হেৰি চব কাম কৰি মেলি হাই এভৰিওৱান চব ৰেডি হৈ গ'ল যাবলৈ আল্টিমেট গোটেই গ্ৰুপটো আহিছে গোটেই গ্ৰুপটো আহিছে বঢ়িয়া ইউ গোটেইখিনি ওলাইছে এতিয়া ধুনীয়াকৈ যাব লাগিব আৰু লগ পাই আছোঁ এয়া আমাৰ মুখখন আহি গ'ল এতিয়া যাবহে লাগে ৰখি থাকি লাভ নাই হাই আমি এতিয়া আহি আছিলোঁ হয় কিন্তু যিটো বৰষুণ দিলে তাৰমানে চব চেদেলি বেদেলি হৈ গ'ল তথাপিও বাইকাৰ তেনেকৈ গৈ আছে দেখিছেনে এনেকুৱাই বৰষুণ দিছে কি ক'ম আৰু গ্ৰ'পৰ হাতত লৈ ল'বলগীয়া হৈছে কাৰণ মাইকটো ৱাটাৰপ্ৰুফ নহয় ত' এনেকৈ গৈ আছোঁ আৰু ছাপৰ্ট কৰিব আমাক বহুত বেছি ভাল লাগে চাওক না আমাৰ অৱস্থাটো কি হৈ গ'লোঁ আৰু দেখিছে গোটেইখিনি ৰখি আছোঁ মুঠতে এয়া চাওক গোটেইখিনি এইটো যে আৰু আহিয়ে আছে বাইক ৰখিয়ে আছোঁ আৰু আৰু আহিবা নে আহিম বাইকাৰ চাই দেখোৱাই মন্দিৰ আহিবা নে এই আহিবা নে গৈ আছো পাই যামগে বেছি দূৰ নাই নুমলীগড় পাই গ'লোহি আৰু অ'কে চাই দিব আৰু বাইক চাওক না এয়া মুখৰ আছে দেই লগত কিমানখিনি বাইক এইটো বেলেগ টেঙৰ ই ৰেইনকোটটো লৈ আহিলে কিন্তু ই মোক নক'লে কথাটো দেখিলে দেখিলে চাওক কিমানখিনি আছে বাইক বাইকৰ আৰ পি এম দিছে চাওক না ভাল লাগে ন এনেকৈ আহি আৰু চাউণ্ডবোৰ শুনি কেনেকুৱা লাগিছে চাউণ্ড চাওক না তাহাঁতৰ হাই এভৰিৱান ফাইনেলি আহি পেলাই আমি পাই গ'লোঁ সি বোকাখাট বালাজী হোটেললৈকে আহিছোঁ আৰু ইয়াতে কিবা এটা খাই লওঁ বুলি সোমাইছোঁ আৰু গোটেইখিনি ল'ৰা ইয়াত আছে অলপ আগলৈ গুচি গ'ল কাৰণ ইমানখিনি মানুহ ইয়াত নুজুৰিব ন চ' ইয়াতে আছোঁ খাই আছোঁ আৰু খোৱাৰ পাছত যামগৈ আৰু দেই চাই থাকিব সেইখন দেখিছেনে জি 900 ল'ৰাবোৰত আপোনাৰ আবেগ আৰু ছোৱালীতকৈ বেছি ভাল পায় এখন বাইক
हाँ मोर ZX 6R इतना करलो अति साल मैं ZX 6R लो के लगे कमेंट लाइफ इतना धुनिया खा मिल ललो सकुए खाले और बहुते नाखाल बार कारण इमान बैक्स आम इतना कम इतना गई आसो आगले देखा आसोक द काजिरंगा सोमालोहि और इतना बहुत ला ला जा गई आसो आगत बहुत गई आए बेगत गई आए कि बरखुण तो एकदम सब शेष को पेलाले गम पाने इन बरखुण दीसे कि कमा और मात तो शुनी के लगे सुजुकी सामुराई नो प्रब्लेम टू स्ट्रोक इंजिन दी साउंड चाक ना लगे स्पीड जाओक ना जाओ इतना आम कहरा पार हो बगरी पमहि और यह जेगा मोर बहुत बेसि भल लगे कि गोटे बरखुण तीति अवस्थाए ना तमें पाल सल चल गई है चाकस जाते पता लै पे कि धुनिया लगे न लाइफ एफल बैकार्स आगत अंकुर गई आ ला ला गई आसान फाइनल आम पे हल्दीबारी बुढ़ी आई मंदिर पा गलोह और इतना अलग देरी रखीसूँ कि देरिएगे तरपत पमगे और डेस्टिनेशन तक पार पाते कम जो दिगदार है तेहला उभति गुस मंदिर भाग और ऊर ना जाने जाफे बुल्डा रेडी हो गल सको रेडी हो गए देखा तो लगे ना अपना कि रिक्सत बना से चौकसन सभी बैक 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 तार मजद गाड़ी डेस्टिनेशन पाई पे अपना मैं कह आसो चाय ब्रियान इतना बगरीत आसो और एट वाटरफल्स गई आसो तक पाए अपना कम कौन तो वाटरफल्स गई कि इन बेसि बैक जा पारिम ने नारीम इतना अपना मैं कब पर ना कहते हल ही पालोह कि है नजान और इन तमें आर पी एम दी थके लगे मानु क्या निपिद बार ये ना कि बहुत बेहद कथा इतने बैक लगे तार ते गई आसो बैक ले जाओ नी रास्ता बेहद कैसे कि बोला पूरा पड़ब है गई पे हाँ आम बैक बाहर थलो भले गलो और सौना के लिए बुका माना और कि कम बुकार माजे माजे गई आसो हई इफे बैक निब नारि कि 135 फोन लगे केंशन ना बहुत थे ये बाहर थलो इते थ रिक्स लो नारि खोज काढ़ गई आम खोज काढ़ जगह पा गलो और जगह तो इन धुनिया मैं अपने जूम कर देखा इक बैक बुक गई आने वाटरफल्स गोटे मानुब गई आज बैक लगलो भले हल दें खोज काढ़ जाऊँ तक पूरा कष्ट से निबले कि बुलेट बुलेटे है टानी मिली निब हिमालयन फसी गई बैगे अफ रोड मानने आल्टिमेट से आम आसो जी तो बुका चाक ना कि बुका आल्टिमेट कि माच कि मस्ती ऊल ये सब गई आसो स्लिप मारे भाई चल जाना ना बस्ता चाकस के जाबलगिया
তাতো আর পি এম দি দিছে কিউ কম নহয় ফাইনালি খুজকাই খুজকাই এটা জায়গা পাইছোহি আর এফালে পাপন ফসি অবস্থা নাইকিয়া হয়ে আছে সেখানে আমি বাইক নানিল আর এবার দেখাই দিয়ে আমি কত গে আস আমি দেখো আমি কইল এখানে বাইক নানিল ফাইনালি আহি পেলাই আমি পাই গলো সকলো রেজারে কেনেকুৱা লাগিলে এক্সপিৰিয়েন্স আৰু তাহাঁতক মই ব্লগ বনাই বনাই আহি আছো সেইকাৰণে তাৰপাছত খেদিম দিয়ে আহিছে পাই আৰু সেইবা আহি আছে এয়া চাওক কিমানখিনি ল'ৰা আছে বঢ়িয়া মুঠতে আৰু ডিমেট ওপৰৰ পৰা দেখা দিছো ৰ'ব দেখিছে কিমানখিনি ল'ৰা আছে আমাৰ যোৰহাটৰ ল'ৰা অৱস্থা বহুত বেছি বেয়া হৈ গ'ল আৰু এয়া চাওক ভৰিত কি দিবলৈ গৈছে কেণ্ডিড পাউডাৰ এনেকুৱাই খজুৱতি এনেকুৱাই গেলা পানী খচি আহিলোঁ যিটো খজুৱতি হৈছে কি ক'ম আৰু ভাগ্য ভাল বস্তুকেইটা লগত লৈ আনিছিলোঁ তাৰমানে আমি আহিছিলোঁ ভালুকগুৰি ৱাটাৰফল কাৰ্বি আংলঙৰ হয় আৰু এইটো চাওক দেখা পাইছেনে কেনেকুৱা লাগিছে আৰু এইটো গোটেই ভিউটো চাওক না কি ধুনীয়া আমি তাৰমানে খোজকাঢ়ি খোজকাঢ়ি আহি বহুত ওপৰ পালোঁহি কিন্তু মই তালৈ নাযাওঁগৈ মোৰ যাবলৈ মন যোৱা নাই আৰু বহুত শ্লিপাৰী হয় ইমানখিনি ৰিক্সটো নলওঁ কাৰণ নতুনকৈ ল'ৰাটো হ'লতো কিবা এটা হৈ গ'লে প্ৰব্লেম হৈ যাব মোক চ' মই নাযাওঁ আৰু ত' তেনেহ'লে মই নাযাওঁ আৰু তোমালোক যোৱা বাই বাই অঁ লাইফ বাপতে চিন্তাত আছে বাইকখন কেনেকৈ আনিম মই চলাম হ'বনে মই চলাম হাই এভৰিৱান ইয়াত বহুত ফূৰ্তি কৰিলোঁ এতিয়া দেৰি হৈছে ঘৰৰ পৰা ফোন কৰিছে ল'ৰাটো আছে নহয় দুমাহ হৈছে মাত্ৰ গম পাই চ' ওলাই যাম আৰু ব্লগটো ইয়াতে সামৰিছোঁ চাই পেলাই কেনেকুৱা পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট এটা কৰি দিব লাইক আকৌ দেখাই দিছোঁ এবাৰ আপোনালোকক।